বন্ধু-বান্ধৱীসকল আমি জানো আপোনালোকে জানে সকলোৱে জানে এই মুহূৰ্তত সমগ্ৰ ভাৰতবৰ্ষৰ লগতে অসমতো কোভিড-19 ৰোগৰ এক ত্ৰাহ চলি আছে কোভিড-19 ৰোগ চাৰিওফালে বিয়পি পৰিছে আৰু বহু বেছি লোক আক্ৰান্ত হৈছে বহু বেছি লোক মৃত্যুমুখত পৰিছে এই কোভিড-19 ৰোগৰ ফলত এতিয়া কথা হ'ল যিসকল লোক কোভিড-19 ৰোগত ৰোগৰ পৰা আৰোগ্য লাভ কৰি ঘৰলৈ উভতিছে তেওঁলোকৰ মাজতো আকৌ এটা নতুন ৰোগে দেখা দিছে এটা নতুন ৰোগে মৃত্যুমুখত পেলাইছে লোকসকলক কি এই নতুন ৰোগ হয় জানলেৱা যাক আমি জানলেৱা বুলি কওঁ হিন্দীত অৰ্থাৎ যিয়ে আমাক মৃত্যুমুখত পেলাব পাৰে এনেকুৱা এটা ৰোগ ৰোগৰ সৃষ্টি হৈছে ৰোগ এটা হৈছে সেইসকল লোকৰ যিসকল লোক কোভিড-19 ৰোগৰ পৰা আৰোগ্য লাভ কৰিছে অৰ্থাৎ যদি আপুনি কোভিড-19 ৰোগৰ পৰা আৰোগ্য লাভ কৰিছেও তথাপিও আপুনি মৃত্যুমুখৰ পৰা এতিয়াও হাত সাৰি যোৱা নাই তাতে যদি আপোনাৰ মধুমেহ বা ডায়েবেটিছ ৰোগ আছে বা আপুনি আগতে কেঞ্চাৰ পেচেণ্ট আছিল আপোনাৰ কিবা অৰ্গেন ট্ৰান্সপ্লাণ্ট হৈছে আপোনাৰ লিভাৰ ট্ৰান্সপ্লাণ্ট হৈছে বা কিডনী আপোনাৰ ট্ৰান্সপ্লাণ্ট হৈছে বা আপুনি HIV পজিটিভ HIV ৰোগী হয় তেতিয়াও আপোনাৰ এই ৰোগ হোৱাৰ চান্স বহু পৰিমাণে বাঢ়ি যায় কোভিড-19 ৰোগৰ পৰা আৰোগ্য লাভ কৰাৰ পিছত এই ৰোগবিধে আপোনাক মৃত্যুমুখলৈ ঠেলি দিব পাৰে অসমত এতিয়ালৈকে এই ৰোগ ধৰা পৰা নাই যদিও বা পৰিছে যদিও অতি কম সংখ্যক ধৰা পৰিছে কিন্তু ভাৰতবৰ্ষৰ আন আন ৰাজ্যসকলত এই ৰোগে এতিয়া ত্ৰাসৰ সৃষ্টি কৰিছে হয় আমি আজিৰ ভিডিঅ'টোত এই ৰোগৰ ওপৰতে কথা পাতিম যদি ভিডিঅ'টো ভাল লাগে আপোনালোকৰ যদি অলপ হ'লেও আপোনালোকৰ এই ভিডিঅ'টোৰ পৰা কিছু জ্ঞান লাভ কৰা বুলি ভাবে তেতিয়া লাইক এড কৰিব শ্বেয়াৰ কৰিব ভিডিঅ'টো আৰু আপুনি যদি নতুন আমাৰ চেনেলত তেনেহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো দবাই দিব মই ডাক্টৰ অঞ্জন প্ৰতিম দাস মোৰ কিছুমান আৰোগ্য কাম লিভ লাইফলৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'ত য'ত আমি কথা পাতিম কোভিড-19 ৰোগৰ পৰা আৰোগ্য লাভ কৰা লোকসকলক যি নতুন ৰোগে মৃত্যুমুখত পেলাইছে সেই ৰোগৰ ওপৰত কথা পাতিম এই ৰোগক সকলোৱে ব্লেক ফাংগাছ বুলি জানে বা মিউকোৰমাইকোছিছ বুলি ইয়াক জনা হয় পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ গতিকে এতিয়া কথা হ'ল কি এই মিউকোৰমাইকোছিছ ৰোগ বা ব্লেক ফাংগাছ হয় এই ব্লেক ফাংগাছ বা মিউকোৰমাইকোছিছ ৰোগ যে আজি উৎপন্ন হৈছে বা কোভিড-19 অহাৰ পৰা হৈছে এনেকুৱা নহয় এই মিউকোৰমাইকোছিছ বা ব্লেক ফাংগাছ আগৰ পৰাই আছে আৰু ই আমাৰ চকু নষ্ট কৰে চকুৰ পৰা মগজলৈ বিয়পে আৰু পিছত লোকজনৰ মৃত্যু হ'ব পাৰে বা মৃত্যুমুখত পৰে কিন্তু যিসকল লোকৰ ইমিউন ছিষ্টেম বা ৰোগ প্ৰতিৰোধ কৰাৰ ক্ষমতা বা শৰীৰৰ ক্ষমতা অতি বেছি কম অতি বেছি ল' অতি বেছি প'ৰ তেওঁলোকৰ এই মিউকোৰমাইকোছিছ বা ব্লেক ফাংগাছ ৰোগ হোৱা দেখা যায় তেওঁলোকৰ চান্স বহুত বেছি পৰিমাণে থাকে এই মিউকোৰমাইকোছিছ বা ব্লেক ফাংগাছ হোৱাৰ যেতিয়া এজন লোকৰ ক'ভিড হোৱাৰ পিছত যেতিয়া আৰোগ্য লাভ কৰে তেওঁৰ ইমিউন ছিষ্টেমটো বহু বেছি ডাউন হৈ যায় বহু বেছি কমি যায় আৰু যদি সেই লোকজনৰ ডায়েবেটিছ থাকে তেতিয়া তেওঁৰ ইমিউন ছিষ্টেম নৰ্মেল মানুহ এজনতকৈ তাতকৈও বেছি ডাউন হৈ যায় কোভিড-19 ৰোগৰ পৰা আৰোগ্য লাভ কৰাবলৈ ৰোগীজনক ষ্টেৰইড দিয়া হয় ষ্টেৰইড দিয়াৰ ফলত এজন লোকৰ ইমিউন ছিষ্টেম আৰু বেছি ডাউন হয় গতিকে তিনিটা কাৰণ হ'ল কোভিড-19 ৰোগৰ ফলত মানুহজনৰ ইমিউন ছিষ্টেম ডাউন হ'ল লগত ষ্টেৰইড দিয়া হ'ল যাৰ ফলত আৰু বেছি ডাউন হ'ল ইমিউন ছিষ্টেম লগতে যদি লোকজনৰ ডায়েবেটিছ বা কেঞ্চাৰ বা HIV বা কিবা অৰ্গেন ট্ৰান্সপ্লাণ্ট হৈছে তেওঁৰ তেতিয়া তেওঁৰ ইমিউন ছিষ্টেম আৰু বেছি প্ৰয়োজনতকৈ ডাউন হৈ যায় যাৰ ফলত কোভিড-19 ৰোগৰ পৰা আৰোগ্য লাভ কৰাৰ পিছত ব্লেক ফাংগাছ বা মাইকোছিছ ডেভেলপ কৰাৰ চান্স বহুত বেছি পৰিমাণে বাঢ়ি যায় সেই লোকসকলৰ ইয়াৰ ফলত মানুহৰ মৃত্যু হ'ব পাৰে মানুহজন মৃত্যুমুখতো পৰিব পাৰে তো কেনেকৈ গম পাম আমি যে লোকজনৰ মিউকোৰমাইকোছিছ বা ব্লেক ফাংগাছ ৰোগত আক্ৰান্ত হৈছে প্ৰথম কথা কোভিড-19 ৰোগৰ পৰা আৰোগ্য লাভ কৰাৰ পিছত এজন ৰোগীয়ে তেওঁ অলপ কনচাৰ্ণ হৈ থাকিব লাগে যে তেওঁৰ নাকৰ ভিতৰটো অতি বেছি শুকান হৈছে নেকি বা মুখৰ ভিতৰত বহু বেছি শুকান হৈছে নেকি দাঁতৰ আলুবোৰ ফুলি গৈছে নেকি মুখগহ্বৰৰ ভিতৰত ফুলিছে নেকি বা নাকৰ ভিতৰতো ফুলা ফুলা লাগিছে নেকি তেওঁৰ চুৱেলিং হৈছে নেকি
যত আমার সাইনাস গ্ল্যান্ড থাকে এই সাইনাস গ্ল্যান্ডটো এই এই এরিয়াটো টেন্ডারনেস আহিছে নেকি, টিপি দিলে তেওঁ বিষ অনুভৱ কৰিছে নেকি, বা ভিশন লস হৈছে নেকি, তেওঁৰ চকুৰে কম দেখা পাইছে নেকি, চকু ফুলা ফুলা অনুভৱ হৈছে নেকি, মূৰৰ বিষ হৈছে নেকি তীব্ৰ। তো যদি এই চাইন এণ্ড চিম্পটমকেইটা দেখা দিয়ে কোভিড নাইণ্টিন ৰোগৰ পৰা আৰোগ্য লাভ কৰাৰ পিছত, তেতিয়াহ'লে সেই ৰোগীজনে অতি সোনকালে এজন ENT বিশেষজ্ঞ আৰু চকু ৰোগ চিকিৎসকৰ ওচৰত যোৱাটো অতি বেছি প্ৰয়োজনীয়, কাৰণ তেতিয়াহে তেওঁৰ ৰোগটো অতি সোনকালে ধৰা পৰিব আৰু তেওঁ ব্লেক ফাংগাছৰ পৰা হাত সাৰি থাকিব পাৰিব। তো ব্লেক ফাংগাছ বা মিউকৰমাইকোচিছ যে হৈছে আপোনাৰ কেনেকৈ গম পোৱা যাব, এইমাত্ৰ ভিডিঅ'টোত কোৱা কথাখিনি যিখিনি লক্ষণ আপোনাক কোৱা হ'ল, সেই লক্ষণখিনি যদি আপোনাৰ দেখা দিছে তেতিয়া আপোনাৰ চিকিৎসকে আপোনাৰ MRI বা চিটি স্কেন কৰাব। MRI বা চিটি স্কেন কৰাৰ পিছতো যদি দোধৰ মোধৰ থাকে চিকিৎসকগৰাকী যে ব্লেক ফাংগাছ হয় নে নহয় ধৰিব পৰা নাই, তেতিয়া সেই নাকৰ ভিতৰৰ পৰা সৰু মাংস এটা কাটি তাক বায়'প্সিৰ কাৰণে পঠোৱা হ'ব। বায়'প্সিত কি কৰা হ'ব, মাইক্ৰস্কোপেৰে চোৱা হ'ব তাত ব্লেক ফাংগাছ আছে নেকি, তাৰপিছত এইটো কনফাৰ্ম কৰা হ'ব যে সেই লোকজন ব্লেক ফাংগাছ বা মিউকৰমাইকোচিছত আক্ৰান্ত হৈছে, ভুগি আছে। গতিকে কোভিড নাইণ্টিন ৰোগত আক্ৰান্ত হৈ তাৰ পৰা আৰোগ্য লাভ কৰাৰ পিছত মুঠেই নাভাবিব যে আপুনি এতিয়া সমগ্ৰ যি ডেঞ্জাৰাছ চিটুৱেশ্যন আছিল তাৰ পৰা আপুনি হাত সাৰিছে। কনচাৰ্ণ থাকিব আৰু আপুনি লক্ষ্য কৰিব যে আপোনাৰ নাকৰ ভিতৰখন অতি বেছি শুকান হৈছে নেকি, ফুলা ফুলা লাগিছে নেকি, বিষ অনুভৱ কৰিছে নেকি, মুখৰ ভিতৰটো শুকান হৈছে নেকি, বহু বেছি পৰিমাণে ৰঙা পৰিছে নেকি মুখৰ ভিতৰটো, বা বিষ চুৱেলিং হৈছে নেকি, চকুৰ দৃষ্টিশক্তি কমিছে নেকি, চকুৰ ছাইডবিলাক ফুলিছে নেকি, য'ত আমাৰ চাইনাছ গ্লেণ্ড থাকে সেইসমূহ অঞ্চলত টেণ্ডাৰনেছ আছে নেকি, লাৰিলে বিষ অনুভৱ কৰিছে নেকি, তেতিয়া যদি এইখিনি কথা আপুনি অনুভৱ কৰিছে অতি সোনকালে চিকিৎসকৰ পৰামৰ্শ লওক, ENT বিশেষজ্ঞ আৰু চকুৰ চিকিৎসকৰ পৰামৰ্শ লওক, আৰু ব্লেক ফাংগাছ ৰোগ হৈছে নে নাই সেইটো কনফাৰ্ম কৰি তাৰ পৰা হাত সাৰক। ইয়াৰ পৰা হাত সাৰিবলৈ আমি আমাৰ ইমিউন ছিষ্টেমটো বুষ্ট আপ কৰিব লাগিব, যাৰ কাৰণে আমাৰ বজাৰতো বিভিন্ন ধৰণৰ ঔষধ পোৱা যায় ইমিউনিটি বুষ্ট কৰাৰ কাৰণে, ইমিউনিটি বঢ়োৱাৰ কাৰণে। তাৰ লগতে খাদ্য আমি ভালদৰে খাব লাগিব, সেউজীয়া শাক পাচলি অতি বেছি গ্ৰহণ কৰক, ফল মূল বেছিকৈ খাওক, বেছি স্পাইচি বা ফ্ৰাই কৰা বস্তু বা বেছি জাংক ফুড নাখাব, পানী বেছিকৈ খাওক, ভাল টোপনি মাৰক, টোপনি যাবলৈ চেষ্টা কৰক, লগতে য়োগা কৰক, ফিজিকেল এক্টিভিটিসমূহ কৰি থাকক। আপুনি দুৰ্বল হৈ আছে যদি বেছি ফিজিকেল এক্টিভিটি কৰিব পৰা নাই, তথাপিও য়োগা কৰাৰ চেষ্টা কৰক, লগতে খাদ্যসমূহ ভালদৰে খাওক, নিয়মিতভাৱে খাওক, সময়মতে খাওক, তেতিয়া নিশ্চিতভাৱে আপোনাৰ ইমিউন ছিষ্টেম বুষ্ট আপ হ'ব আৰু আপুনি এই মিউকৰমাইকোচিছ বা ব্লেক ফাংগাছৰ পৰা আঁতৰি থাকিব। মনত ৰাখিব, কোভিড নাইণ্টিন ৰোগৰ পিছত আৰোগ্য লাভ কৰাৰ পিছত আপোনাৰ এই মিউকৰমাইকোচিছ বা ব্লেক ফাংগাছ ৰোগৰ চান্স বহু পৰিমাণে বাঢ়ি যায় আৰু যিয়ে আপোনাক মৃত্যুমুখতো পেলাব পাৰে, আপোনাৰ দৃষ্টিশক্তি চিৰদিনৰ কাৰণে নোহোৱা হৈ পৰিব পাৰে। গতিকে এই ভিডিঅ'টোত যিখিনি কথা কোৱা হ'ল সেই কথাখিনিৰ প্ৰতি ধ্যান ৰাখক। কোভিড নাইণ্টিন ৰোগৰ পৰা যদি আপুনি সুস্থ হৈ ঘৰলৈ ঘূৰি আহিছে বা সুস্থ হৈছে আপুনি এই ৰোগৰ পৰা, তথাপিও আপুনি ধ্যান দিয়ক যে এই ভিডিঅ'টোত কোৱা লক্ষণসমূহ আপোনাৰ হৈছে নেকি। তো যদি সেই লক্ষণসমূহ হৈছে অতি সোনকালে চিকিৎসকৰ পৰামৰ্শ লওক আৰু এই ডেঞ্জাৰাছ ৰোগটোৰ পৰা বাচি থাকক। গতিকে যদি ভিডিঅ'টো ভাল লাগিল, আজি যদি কিছু পৰিমাণে হ'লেও জ্ঞান আহৰণ কৰিব পাৰিছে ভিডিঅ'টোৰ পৰা মিউকৰমাইকোচিছ বা ব্লেক ফাংগাছৰ বিষয়ে, তেতিয়াহ'লে নিশ্চয় ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি নতুনকৈ চাইছে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষৰ বেল আইকনটো দবাই দিব যাতে এনেকুৱা ধৰণৰ ভিডিঅ' আপুনি সময়মতে পাব পাৰে। লগতে ছ'চিয়েল ডিষ্টেন্স বা ফিজিকেল ডিষ্টেন্স, শাৰীৰিক যি ব্যৱধান, সেয়া মানি চলক, অতি বেছি প্ৰয়োজন নহ'লে ঘৰৰ বাহিৰ নহ'ব, মাস্ক পৰিধান কৰিব, সদায় হাত চেনিটাইজ কৰি থাকিব বা চাবোনেৰে বাৰে বাৰে হাত ধুই থাকিব, আৰু কাহ চৰ্দি যদি কোনোবা লোকৰ হৈ আছে তেওঁৰ পৰা আঁতৰি থাকিব। তো ভালদৰে থাকক, ষ্টে হোম এণ্ড ষ্টে চেফ। আজিলৈ আহোঁ, নমস্কাৰ।